মহানগরীত বাড়িছে উদন্ত চালকর উদ্ভণ্ডালি পুয়াই মহানগরীর 27 নম্বর রাষ্ট্রীয় ঘাইপথর খানাপাড়াত সংঘটিত হল ভয়ঙ্কর পথ দুর্ঘটনা এখন তীব্রবেগী ডাম্পারে মহতিয়াই নিলে ট্রেফিক পয়েন্ট ইয়ার ফলত কয়না ধরা ট্রেফিক পয়েন্টটি সম্পূর্ণরূপে ভাঙি নিঃশেষ হয়ে পড়ল NL01A1934 নম্বরের এখন ডাম্পার চলাই চিপ রায় নামের চালকজনে কঢ়িয়ে আনিছিল হিল জোড়াপাটৰ পৰা জালুকবাৰী অভিমুখে তীব্র গতিত আহি থকাৰ বাবেই হঠাৎ খুন্দিয়াই নিলে কয়না ধৰাৰ ট্ৰেফিক পইণ্টটো লক্ষণীয়ভাৱে মহানগৰীত বিগত সময়ছোৱাত ডাম্পাৰৰ বাবেই সংঘটিত হৈছে ইটোৰ পিছত ইটো ভয়ংকৰ দুৰ্ঘটনা পথ সুৰক্ষা সপ্তাহ শেষ নহওঁতেই ক্ৰমবৰ্ধিত পথ দুৰ্ঘটনা উদ্বিগ্নতাৰ কাৰণ হৈ পৰিছে ব্ৰেথ এনালাইজাৰ সহ আৰক্ষীৰ বৃহৎ সংখ্যক দলে পথ সুৰক্ষাৰ বাবে পাৰ্যমানে চেষ্টা চলোৱাৰ পিছতো ৰুট কৰিব পৰা নাই উদণ্ড চালকক লক্ষণীয়ভাৱে শুকুৰবাৰৰ নিশাও পথচাৰীক মহতিয়াই পলায়ন কৰাৰ চেষ্টা কৰিছিল এখন চিটি বাছে ইয়াৰ পিছতেই চিটি বাছখনক খেদি খেদি নিশা পল্টন বজাৰৰ ৰাজপথত ধৰিছিল ৰাইজে ইয়াৰ পিছতেই গণৰূপৰ বলি হৈছিল সুৰামত্ত চিটি বাছ চালকগৰাকী নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট মহানগরীত বাড়িছে উদণ্ড চালকর উদ্ভণ্ডালি পুয়াই মহানগরীর 27 নম্বর রাষ্ট্রীয় ঘাইপথর খানাপাড়াত সংঘটিত হল ভয়ঙ্কর পথ দুর্ঘটনা এখন তীব্রবেগী ডাম্পারে মহতিয়াই নিলে ট্রেফিক পয়েন্ট ইয়ার ফলত কয়না ধরা ট্রেফিক পয়েন্টটি সম্পূর্ণরূপে ভাঙি নিঃশেষ হয়ে পড়ল NL01A1934 নম্বরের এখন ডাম্পার চলাই চিপ রায় নামের চালকজনে কঢ়িয়ে আনিছিল হিল জোড়াপাটৰ পৰা জালুকবাৰী অভিমুখে তীব্র গতিত আহি থকাৰ বাবেই হঠাৎ খুন্দিয়াই নিলে কয়না ধৰাৰ ট্ৰেফিক পইণ্টটো লক্ষণীয়ভাৱে মহানগৰীত বিগত সময়ছোৱাত ডাম্পাৰৰ বাবেই সংঘটিত হৈছে ইটোৰ পিছত ইটো ভয়ংকৰ দুৰ্ঘটনা পথ সুৰক্ষা সপ্তাহ শেষ নহওঁতেই ক্ৰমবৰ্ধিত পথ দুৰ্ঘটনা উদ্বিগ্নতাৰ কাৰণ হৈ পৰিছে ব্ৰেথ এনালাইজাৰ সহ আৰক্ষীৰ বৃহৎ সংখ্যক দলে পথ সুৰক্ষাৰ বাবে পাৰ্যমানে চেষ্টা চলোৱাৰ পিছতো ৰুট কৰিব পৰা নাই উদণ্ড চালকক লক্ষণীয়ভাৱে শুকুৰবাৰৰ নিশাও পথচাৰীক মহতিয়াই পলায়ন কৰাৰ চেষ্টা কৰিছিল এখন চিটি বাছে ইয়াৰ পিছতেই চিটি বাছখনক খেদি খেদি নিশা পল্টন বজাৰৰ ৰাজপথত ধৰিছিল ৰাইজে ইয়াৰ পিছতেই গণৰূপৰ বলি হৈছিল সুৰামত্ত চিটি বাছ চালকগৰাকী নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট